ইয়াৰ আগতে 2004 চনত ডিংকু সিঙে উন্মোচন কৰিছিলে পূৰ্বোত্তৰৰ যি অলিম্পিয়ানসকলৰ কিতাপখন, আৰু তাৰপিছত আটাইতকৈ ভাল লগা খবৰ যে ভাৰতীয় ফুটবলৰ ৰাজপুত্ৰ বাইচুং ভুটিয়াই, তেওঁ নিজে ছিকিমিজ হয় তথাপিও কিন্তু এজন অসমীয়া সাংবাদিকক তেখেতৰ আত্মজীৱনী লিখিবলৈ দিছিলে, মই লিখিছিলোঁ, আৰু সেইখন কিতাপ বাইচুং ভুটিয়াই নিজে উন্মোচন কৰিছিলে। তাৰপিছত তৃতীয়খন ভাৰতীয় দলৰ ক্ৰিকেট দলৰ উইকেট কিপাৰ কিৰণ মোৰে ডাঙৰীয়া আহিছিলে, আৰু গোটেই নৰ্থ ইষ্টত মই অৰ্জুন এৱাৰ্ডী বিচাৰি বিচাৰি গৈ এখন কিতাপ লিখিছিলোঁ, পূৰ্বোত্তৰ অৰ্জুন। তাৰপিছত মই অসম চৰকাৰৰ এখন ফেলোশ্বিপ পাইছিলোঁ যে অসমৰ পৰম্পৰাগত খেলসমূহ সংৰক্ষণ কৰিব লাগে, তেতিয়া মুখ্যমন্ত্ৰী আছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আৰু সেইখনকে মই গ্ৰন্থ আকাৰে চতুৰ্থখন কৰিছিলোঁ, আৰু এইবাৰ পঞ্চমখন গ্ৰন্থ আজি আমাৰ জয়দীপ দাস ডাঙৰীয়া, তেখেত 86ৰ ছিউল এছিয়ান গেমছৰ ব্ৰঞ্জ পদক বিজয়ী, 1982 এছিয়ান গেমছত খেলিছিলে তবিনিচা বাইদেউ, তেখেত উপস্থিত আছে, আৰু আমাৰ বিভিন্নজন অতিথি উপস্থিত আছে, মোৰ লগতে আছে অসম অলিম্পিকৰ ভাইচ প্ৰেচিডেণ্ট ডক্টৰ বিষ্ণুমোহন ডাঙৰীয়া। গতিকে আজি 1966ত ভোগেশ্বৰে প্ৰথম খেলিছিলে, তেখেতে গ'ল্ড মেডেল পাইছিলে, তাৰপিছত এটা ৰূপৰ পদক পাইছিলে, আৰু তাৰপিছত জয়দীপ দাই মেডেল পাইছিলে, আৰু তাৰপিছতে হিমা দাসে 3টা মেডেল পালে, 2টা গ'ল্ড, 1টা ছিলভাৰ, আৰু এই গোটেই জয়ন্ত তালুকদাৰে 2টা মেডেল পাইছিলে 2006 আৰু 2010ত। গতিকে এই তেতিয়া 1966ৰ পৰা 2018 চনলৈকে আমাৰ মুঠতে 19গৰাকী খেলুৱৈ আছে। এইবাৰৰখিনি মই নেক্সট সংস্কৰণটোত দিম। এইবাৰ 7জন আছে, তাৰে শিৱ থাপাটো আগতে খেলিছে, তেওঁটো ইয়াত কিতাপত পায়ে যাব, আৰু অস্মিতা চলিহাৰো 2018ত খেলিছিলে, এইবাৰ আকৌ 5জন ওলাইছে, মানে 24জন হৈ গ'ল এই 1951ৰ পৰা এছিয়ান গেমছ আৰম্ভ হৈছিলে এতিয়ালৈকে। গতিকে মই ভাবোঁ যে ভৱিষ্যতে যিখিনি সাংবাদিক বা ভৱিষ্যতৰ যিখিনি খেলুৱৈ, তেওঁলোকৰ যথেষ্ট লাভ হ'ব যে ভোগেশ্বৰ দাৰ পিছতনো কোনে খেলিছিলে, সকলোৱে ভাবে তাইবুলিচা বাইদেউ, মনালিচা বাইদেউ খেলিছিলে, নহয়, জয়দীপ দাৰো মেডেল আছিলে, আৰু মাজত বিদ্যুৎ গোস্বামীও আছে 1974ত। গতিকে গোটেই কেইজনৰ আজি মই হিমা দাসলৈকে একদম ভোগেশ্বৰ দাৰ পৰা আৰম্ভ কৰি এই কিতাপখনত লিখিছোঁ। মই ভাবিছোঁ যে মই কিবা এটা অসমৰ ক্ৰীড়া সাহিত্যৰ চহকী কৰাৰ ক্ষেত্ৰত মই কিবা এটা অৰিহণা যোগাব পাৰিছোঁ, আৰু ভৱিষ্যতে সকলোৱে এই কিতাপখন আদৰি ল'ব বুলি মই আশা কৰিছোঁ। থেংক ইউ।